অশুকনি গদতি ৰাজা শুনা পৰীক্ষিত কৃষ্ণৰ অদ্ভুত লীলা আতি বিপৰীত নৰকক বধি কৃপা কৰিয়া নাতিক অসত্য ভমা সংগে গৈলা অন্তেশপুৰক অন্তেশপুৰত আছে অসংখ্যাত কন্যা কৃষ্ণক দেখিয়া পাছে সবে ভৈলা ধন্যা অনেক ৰাজাক মাৰি নৰক অসুৰ হাজাৰ কন্যা হৰিলন্ত বীৰে যদ্যপি সন্ত কন্যা পৰম যতনে সবে কৃষ্ণকে হে চিন্তা কৰে সৰ্বক্ষণে অন্তৰ্যামী হৰি পূৰ্বে জানিয়া সে কথা ভক্তক কৃপাৰ হেতু প্ৰৱেশিলা তথা কৃষ্ণৰ মধুৰ মূৰ্তি সবে দেখিলন্ত দণ্ডৱতে পৰি পাদ পদ্মে নমিলন্ত শ্যাম মনোহৰ ৰূপ কমল নয়ন মুখত ঈষত হাসি প্ৰসন্ন বদন জগত মোহন ৰূপ দেখিয়া কৃষ্ণৰ স্বামী বৰিলন্ত সবে পদে মাধৱৰ মনে গুণিলন্ত সবে সৌভাগ্য মিলিল আমাৰ উদ্ধাৰ হেতু মাধৱয়া শিল চৰণত পৰিষবে
স্তুতি কৰিলন্ত উদ্ধাৰিও প্ৰাণ স্বামী বুলিয়া প্ৰাৰ্থন্ত ভকতৰ কাৰুণ্য বচন শুনি হৰি আশ্বাস কৰিলা হৰি মনোৰথ পুৰি দিব্য বস্ত্ৰ অলংকাৰে সবাকো ভূষিলা দিব্য জানে সবাহাকো দ্বাৰকা পঠাইলা সত্যভমা সংগে হৰি গৰুড়তচৰি মহাৰংগে প্ৰৱেশিলা অমৰাৱতী পুৰী কৃষ্ণক দেখিয়া ইন্দ্ৰ মহাৰংগ কৰি ভাৰ্যা সমে প্ৰণামিলা চৰণত পৰি অদিতি কুণ্ডল পাছে কৃষ্ণে সমৰ্পিলা কুণ্ডল কলভী দেৱী মহাৰংগ ভৈলা শশী সমে ইন্দ্ৰ ৰাজা সেৱী মাধৱক অনেক বিচিত্ৰ দ্ৰব্য দিলন্ত কৃষ্ণক ইন্দ্ৰহন্তে কৃষ্ণে পাছে বিদায়ী কৰিয়া গৰুড় স্কন্ধত দুয়ো আহিলা উঠিয়া কৃষ্ণ সমে সত্যভমা চলন্তে ৰথত দূৰহন্তে পাৰি জাত দেখিলা ঠাত পাৰিজাত পুষ্প দিবু বুলিয়া আনিলা পুষ্পকণি দিলা তুমি কেনে পাহৰিলা এহি বুলি সত্যভমা কৃষ্ণক বুলিলা ভাৰ্যাৰ সন্তোষে হৰি পুষ্প উভাৰি
দেখিলন্ত শশী দেৱী কৃষ্ণে নীলা পুষ্প অ স্বামীক নিন্দিবে লৈলা ভৈলা অসন্তুষ্ট ভাৰ্যাৰ সন্তোষ হেতু ইন্দ্ৰ গৈলা লৰি অবিমানত চৰি জান্ত হাতে অস্ত্ৰ ধৰি ৰহ ৰহ বুলি ইন্দ্ৰে কৰন্ত গৰ্জন অমূৰ পাৰিজাত পুষ্প নিয়াকি কাৰণ শুনি সত্য ভমা দেৱী হাঁহিয়া বুলই অকেন মতে ইটো পুষ্প তোমাৰ জগত ঈশ্বৰ কৃষ্ণ সমস্ত তাহাৰ অমূৰ বুলিবাক কৈত আছে অধিকাৰ শুনি শশী ক্ৰোধ ভাবে পাৰিলা আতাস অসামান্য মানুষী হুয়া পাৰিজাত চাখ অমৰাৱতী ৰাজাময়ী ৰাজপতেশ্বৰী অপাৰিজাত পুষ্প চাহা গোৱালৰ তিৰি সত্য ভমা বোলে শুন ৰাজপতেশ্বৰী অতুৰ স্বামী বাৰে বাৰে ফুৰে ভিক্ষা কৰি বাৰম্বাৰ দৈত্যগণে ইন্দ্ৰ কবিতাৰে ৰাখন্তা নাহিকে মোৰ স্বামী হে নিস্তাৰে স্ৰজন্তা পালন্তা মাত্ৰ কৃষ্ণ স্বামী মোৰ অচৰাচৰে সেৱা কৰে তই কোন বৰ ভিক্ষাৰীৰ তিৰি হুয়া অত বাহাদুৰী কথাই কথাই বোলা ৰাজপতে চৰি
ছদ্ম কৰি কতো ফুৰিলিহি ঘৰে ঘৰে পাগল বুলিয়া কতো হাঁহিলে তোৰে স্বামীৰ প্ৰসাদে পুনু পাইলি অমৰাৱতী এবে অহংকাৰ কৰ অধমিক পতি এহি মতে দুয়ো পত্নী বিতৰ্ক কৰিল দেখি ইন্দ্ৰে ক্ৰোধ কৰি অস্ত্ৰ প্ৰহাৰিল চলে নাৰায়ণে হাঁহি সাৰংগ ধৰিল ইন্দ্ৰৰ যতে অস্ত্ৰ সবাকো নাহিল হাৰিলে ইন্দ্ৰৰণে মহালজ্জা পাই ভাৰ্যা সমে চৰণত পৰিলে যাই ত্ৰাহি ত্ৰাহি কৃষ্ণ বুলি শৰণ মাগিলা সত্যভমা পাৱে যাই শশীও ধৰিলা কিৰীটিৰ অগ্ৰে ইন্দ্ৰে চৰণ নমিলা পুষ্প লয়া মহাৰংগে কৃষ্ণ পালতিলা সত্যভমা গৃহে আছে শোভন উদ্যান অনেক শোভন পুষ্প আছে বিদ্যমান উদ্যানৰ মধ্যে পাৰিজাতক ৰূপিলা পুষ্পৰ সৌৰভে মহা আমোদিত ভৈলা আতয়ন অন্তৰে শুনা যেন কথা ভৈলা উদ্ধাৰিয়া যত ৰাজ কন্যাক নীলা শুভক্ষণ চাই পাছে প্ৰভু বিহাইলন্ত প্ৰতি নাৰী সমে কৃষ্ণে বিহাৰ ৰন্ত
যত নাৰী তত গৃহ আতি মনোহৰ অপ্ৰতি গৃহে পত্নী সমে কৰন্ত বিহাৰ অপ্ৰত্যেক গুণত স্বামী মোৰে ভৈলা মাত্ৰ সবেও সন্তুষ্ট ভৈলা সেহি বিচিত্ৰ যদ্যপিয়া সন্ত দাস দাসীয় সংখ্যাত কৃষ্ণক সেৱন্ত সবে দাসী যেন মত দাস্য প্ৰেম ভক্তি ভাবে কৃষ্ণক ভজিল কৃষ্ণক ভকতি বলে আপোনক ৰিল এহি হেতু নাৰীগণে পাই আনন্দক গৃহতে থাকিয়া লভে বৈকুণ্ঠ সুখ শুনা সভা সদপদ মহাভাগৱত ভক্তি ধৰ্ম বিনে শ্ৰেষ্ঠ নাহি জগত অন্যত্ৰ পায়ে সুখ কভু নতু পাই ভক্তিহীন জন দুখ পৰিচ্ছেদ নাই ভকতৰ সম সুখ কেহু নতু পাই মহানন্দে থাকে ভক্তে হৰিৰ কৃপাই কায় মন বাইকে জানি ভজা হৃষিকেশ তেৱে দূৰ হৈবে সংসাৰৰ যত ক্লেশ প্ৰাণবন্ধু কৃষ্ণ গুৰু দৃঢ় চিত্তে ধৰা মায়াময় বিষয়ত মিছাতে ন মৰা কৃষ্ণ গুৰু জানিবা ভক্তৰ কল্পতৰু ঊৰ্ধ্ব বাহু কৰি বোলা
জয় কৃষ্ণ গুরু জয় কৃষ্ণ।